সমগ্র বিশ্বজুৰি কৰোনা মহামাৰীৰ বিৰুদ্ধে যুঁজ চলি থকাৰ সময়তে অসমৰ এগৰাকী চিকিৎসকে কৰোনাৰ আতংকক লৈ অপব্যাখ্যা দাঙি ধৰিছে। ৰাজ্যৰ একাংশ সংবাদ মাধ্যমে চিকিৎসক গৰাকীৰ ভাষ্যৰে ৰাজ্যৰ মাজত চলাইছে অপপ্ৰচাৰ। একাংশ সংবাদ মাধ্যমৰ ভূমিকা কঠোৰ সমালোচনা কৰি স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশ্ন, এই মহা দুৰ্যোগৰ সময়ত এনে পাশৱিক চিন্তা কিয় কৰিছে? তেওঁ প্ৰথম মোক কওক যে তেওঁ নিউয়ৰ্কত গৈ কিবা ডিগ্ৰী লৈ আহিছে, কিবা তেওঁ কোন? মোৰতো তেওঁতকৈ আপোনালোকৰ উদ্দেশ্যৰ ওপৰতহে মোৰ সন্দেহ জন্মে। নাপায় নাপায়, এইবোৰ কৰিব নাপায়। এইবিলাক কৰিলে মানুহক অপকাৰ কৰা হয়, আৰু আপোনালোকে সাংবাদিক হৈ মানুহক অপকাৰ হোৱা প্ৰশ্ন আপোনালোকেও নুসুধিব, আপোনালোকেও এইবিলাক কথা পেপাৰত নুসুধিব। আৰু একাংশ সংবাদ মাধ্যম নহয়, কিছুমান নিৰ্দিষ্ট সংবাদ মাধ্যম যোনে অসমৰ মানুহৰ মৃতদেহ বিচাৰে, তেওঁলোকৰ এইটো কথা, একাংশ নহয়, একাংশ বুলি ক'লে ভুল হ'ব, যি দুই এজনে মানুহৰ মৃত্যুৰ পাশৱিক দৃশ্য দেখিব খোজে তেওঁলোকৰ এইটো, দুই একৰ নহয়। নহ'লে এজন নাম নোহোৱা ডক্টৰৰ কথা মই য'তে যাওঁ তাতে সুধি থাকিব নেকি? এইটো মিছা হ'ব পাৰে নেকি? পৃথিৱীত তাৰমানে গোটেই পৃথিৱীখনে মিছা হৈ আছে আৰু অসমৰ এজন ডক্টৰ সঁচা। জাপান, নিউয়ৰ্ক, চাইনা, দিল্লী, মুম্বাই, চেন্নাই সব মিছা, ডক্টৰ সৰ্বেশ্বৰ চহৰীয়া, ডক্টৰ তপন শইকীয়া সব মিছা। এইটো হ'ল অসমৰ সাংবাদিক পথভ্ৰষ্ট হোৱা, সংবাদ জগত যে কিমান নিম্ন পৰ্যায়ত যাব পাৰে তাৰে এটা জ্বলন্ত উদাহৰণ। হোমিওপেথিক ডক্টৰে মই কি একশ্যন লোৱাটোৰ কথা মোক নুসুধিব, কাৰণ মই ইয়াতে পলিটিক্স কৰিব অহা নাই। একশ্যন ল'লেতো যিসকলে প্ৰশ্নটো সোধে তেওঁলোকৰ ওপৰত ল'ব লাগে। কোৱাজনটো চাইক'লজিকেল পেচেণ্টো হ'ব পাৰে, মানসিক বিকাৰগ্ৰস্ত এজনো মানুহ হ'ব পাৰে, কিন্তু নহয়, আপোনালোকে যে এইটো সুধি থাকে, তেতিয়া মোৰ ধাৰণা হয় যে কোনোবা এজন মানুহে ক'ৰবাত কিবা এটা ক'লে, সেই প্ৰশ্নটো সুধি থাকি আপোনালোকে এই ষড়যন্ত্ৰটোৰ অংশ হোৱা নাই জানো? আজি যদি কেচ ল'ব লাগে মই আপোনাৰ ওপৰতহে কেচ ল'ব লাগে, যদি ল'ব লাগে, মই এইবিলাক ৰাজনীতি কৰাৰ মোৰ কোনো ইচ্ছা নাই। আপুনিহে অপপ্ৰচাৰৰ অংশ হৈ গ'ল এইবিলাক সুধি পেলাই। কোনোবাই কৈছে কৈছে, প্ৰশ্ন নুসুধিলে তাতে চেজ হৈ যায়। যেনেকৈ আমি কওঁ 14 দিন ৰুমত সোমাই থাকক, বীজাণু নোহোৱা হৈ যায়। আপোনালোকে যদি প্ৰশ্নবোৰ কৰি নাথাকে, বীজাণুটো তাতেই চেজ হৈ যাব। আপোনালোকে প্ৰশ্নবোৰ কৰি কৰি মানুহক মাস্ক নিপিন্ধা কৰোৱাব, মানুহক 2 মিটাৰ ডিষ্টেঞ্চ নোহোৱা কৰিব, তাৰপিছত আকৌ যেতিয়া মৃতদেহ আহিব তেতিয়া ক'ব স্বাস্থ্য বিভাগ বিফল হ'ল। এইকাৰণে যে আজি অসমৰ যে পেপাৰবিলাকৰ দ্ৰুতগতিত চাৰ্কুলেশ্যন কমিছে, কিয় কমিছে? এনেই মানুহে পেপাৰ নপঢ়ে নেকি? অসমৰ পেপাৰ মই 2 লাখ, সৰ্বশ্ৰেষ্ঠ পেপাৰ 2 লাখ চাৰ্কুলেশ্যন দেখিছিলোঁ, আজি 30,000ও পেপাৰ চাৰ্কুলাৰ নাই, কিয় নাই? এই যে মানুহৰ এটা দুৰ্যোগৰ দিনতো এই যে পাশৱিক কিছুমান চিন্তাধাৰা মানুহৰ মনত ওলায়, এটা দুৰ্যোগৰ সময়তো পাশৱিক প্ৰশ্ন কৰাৰ যিটো এটা চিন্তাধাৰা, সেইকাৰণে সংবাদ মাধ্যমৰ ওপৰত মানুহৰ লেজিটিমেচি কমি গৈছে। অঁ, এইটো প্ৰশ্ন কৰক, মানে এনেকৈ ডাক্তৰো মিছা, চিকিৎসকো মিছা, WHO মিছা, ইউনিচেফো মিছা, ডেড বডিবিলাকো মিছা, শ্মশানো মিছা, আৰু কোনোবা এজন নাম নোহোৱা ব্যক্তি সঁচা।